এডিডাছৰ ইউনিভাৰ্চিটিৰ কাৰণে এডিডাছ এডিডাছ কোম্পানীৰ পৰা ফ্ৰী জোতা দি আছে। আপোনালোকে বুক কৰিবৰ কাৰণে তলৰ লিংকটোত ক্লিক কৰিব। এনেকুৱা মেছেজ আপোনালোকে যোৱা দুই তিনিদিনমানত হোৱাটছআপত নিশ্চয় দেখিছে, হোৱাটছআপ বুলি নহয় হোৱাটছআপ ফেচবুক সকলোতে। চ' এই ফ্ৰী জোতাৰ কাহিনীটো কিমান দূৰ সঁচা কিমান মিছা এই ভিডিঅ'টো আপোনালোকক ক'বলৈ গৈ আছোঁ। আৰু যদি আপোনালোকে তেনেকুৱা লিংকত যদি ক্লিক কৰিছে বা যদি ফৰৱাৰ্ড কৰিছে তেতিয়াহ'লে আপোনালোকৰ কি হ'ব পাৰে সেইটো আপোনালোকক ভিডিঅ'টোত কৈ আছোঁ। গতিকে বহুতেই ইম্পৰ্টেণ্ট হ'বলৈ গৈ আছে ভিডিঅ'টো। হেল্ল' বন্ধুসকল, মই নৱজিতে হালৈতে কৰোঁ এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। এইটো হৈছে ছানডে স্পেচিয়েল ভিডিঅ'ৰ 3 নম্বৰ ভিডিঅ'। আগতে মই ইয়াৰে দুটা এপিছ'ড আগতে বনাইছোঁ, বহুতেই ইণ্টাৰেষ্টিং টপিকৰ ওপৰত কৈছোঁ। যদি আপোনালোকে চাব বিচাৰে তলত ডিছক্ৰিপশ্যনত লিংক পাই যাব। চ' এই ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকিব। চ' গাইজ, মোৰ চেনেলত যদি নতুনকৈ আছে এনেকুৱা ধৰণৰ আপডেট পাই থাকিবৰ কাৰণে বা মোবাইল কম্পিউটাৰৰ কিছুমান সৰু সৰু কথা জানি থাকিবৰ কাৰণে চেনেলটোৰ তলত যিটো ৰঙা ৰঙৰ ছাবস্ক্ৰাইব বটন আছে সেইটো ক্লিক কৰি কিনে ছাবস্ক্ৰাইব কৰি ল'ব আৰু তাৰ কাষতে বেল আইকনটো বাজিব সেইটোও ক্লিক কৰি দিব। চ' এতিয়া প্ৰথম কথাটো হ'ল এডিডাছে আপোনালোকক এনেকুৱা কোনো ধৰণৰ ফ্ৰী জোতা ইয়াতে বিতৰণ কৰি থকা নাই। এইবিলাক যিমান যি আপোনালোকে মেছেজ দেখা পাই আছে সেইবিলাক চব ফেক মেছেজ হয়, ফ্ৰড স্পেম মেছেজ কিছুমান হয়, যিবিলাকৰ কাম বন নাই এইবিলাকে কৰি থাকে আৰু আপোনালোকক লুটিবৰ কাৰণে। চ' এনেকুৱা মেছেজ আপোনালোকে একদমেই ফৰৱাৰ্ড নকৰিব। আৰু যদি আপোনালোকে তেনেকুৱা লিংকত ক্লিক কৰিছে তেতিয়াহ'লে কি কি হ'ব পাৰে মই কৈ আছোঁ অলপ পিছতে। যদি এডিডাছে যদি এনেকুৱা কিবা ফ্ৰী জোতা দিয়ে তেতিয়াহ'লে এডভাৰটাইজ কৰিব, টিভিত এডভাৰটাইজ কৰিব, নাইতো ইউটিউবতে, নাইতো ফেচবুকতে ডাইৰেক্ট এডভাৰটাইজ কৰিব। এইবিলাক হোৱাটছআপত এনেকুৱা ধৰণে এডভাৰটাইজ নকৰে ফ্ৰী জোতা দিবৰ কাৰণে। মোৰ তাতো যোৱা কেইদিনমানৰ পৰা এনেকুৱা মেছেজ বহুত বেছি আহি আছে আৰু 2 বছৰ আগৰ কথা, 2 বছৰ আগতেও ছেম টু ছেম এনেকুৱা মেছেজ বহুত বেছি ভাইৰেল হৈছিল এডিডাছৰ ফ্ৰী জোতা। আৰু যিটো মেছেজ দিব সেইটো ডাইৰেক্ট লিখা নাথাকে 15 জনক শ্বেয়াৰ কৰক, 20 জনক শ্বেয়াৰ কৰক, কাৰণ আজিকালিও মানুহে জনা হৈছে যে শ্বেয়াৰ কৰা মানে নিশ্চয় ফ্ৰডে হ'ব। সেইবাবে তাতে অকল লিখা থাকিব এডিডাছৰ ফ্ৰী জোতা আপোনালোকে বুক কৰিবৰ কাৰণে তলৰ লিংকটোত ক্লিক কৰক। আৰু যদি আপোনালোকে লিংকটোত ক্লিক কৰে তেতিয়া কি হয়, ৱেবছাইট এটা অ'পেন হ'ব, একদম অৰিজিনেল এডিডাছৰ ৱেবছাইটৰ দৰে ৱেবছাইটটো অ'পেন হ'লে তাতে আপোনালোকে এটা ছাৰ্ভে কৰিব, আপোনালোকক কিছুমান প্ৰশ্ন সুধিব যে আপুনি এডিডাছৰ জোতা আগতে কিনিছেনে নাই বা কোনটো বস্তুৰ প্ৰতি আপুনি বেছি ইণ্টাৰেষ্টেড, কেনেকুৱা ধৰণৰ জোতা, এনেকুৱা কিছুমান প্ৰশ্ন সুধি কিনে ছাৰ্ভে কৰে। ইয়াতে আপোনালোকৰতো একদমেই একোৱেই লাভ নাই। সিহঁতৰ কি লাভ, সিহঁতে বৰ্তমান মাৰ্কেটত কোনটো বেছি ডিমাণ্ড আছে, কোনটো পাব্লিকে বেছি ইণ্টাৰেষ্টেড এইবিলাক কথা গম পায়, গম পাই কিনে পিছত মাৰ্কেটিং কৰিব পাৰে। চ' এনেকুৱা লিংকত আপোনালোকে একদমেই ক্লিক নকৰিব। আৰু কিছুমান এনেকুৱা ছাৰ্ভেও থাকে, আপোনাক তাতে মোবাইল নাম্বাৰ খোজে, আপোনাৰ পাৰ্চনেল এড্ৰেছ ইনফৰমেশ্যন এইবিলাক লয়, আপুনিও একদম ফ্ৰী বস্তু ৰখাতে চব দি দিয়ে। চ' এনেকুৱা যি ৱেবছাইটত নিজৰ পাৰ্চনেল ইনফৰমেশ্যন কিয় দিয়ে। আৰু এনেকুৱা কিছুমানৰ লিংক থাকে আপোনাৰ হোৱাটছআপত আহি থকা, ফেচবুকত আপোনালোকে দেখা পোৱা এনেকুৱাও কিছুমান লিংক থাকে যিটো লিংকত আপোনালোকে ক্লিক কৰাৰ পাছত ৱেবছাইটত যোৱাৰ পাছত আপোনাৰ কমপ্লিট মোবাইলটো হেক কৰি দিয়াৰো চান্স থাকে, এনেকুৱাও কিছুমান লিংক থাকে। চ' আপোনালোকে যিকোনো মেছেজতে হওক এনেকুৱা ধৰণৰ মেছেজ দেখা পালে লিংকটো পালে আপোনালোকে তৎক্ষণাত ক্লিক নকৰিব, চাই চিতিহে কৰিব আৰু আপোনালোকে ফৰৱাৰ্ডটো একদমেই নকৰিব। যদি আপোনালোকে ফৰৱাৰ্ড কৰিব বিচাৰিছে এই মেছেজটো তলত, চৰি, এই ভিডিঅ'টো তলত যিটো শ্বেয়াৰ বুলি বটন আছে সেইটোত ক্লিক কৰি কিনে আপোনাৰ হোৱাটছআপত শ্বেয়াৰ কৰক, চবতে শ্বেয়াৰ কৰক যাতে সকলোৱে গম পায়। এই লিংকত ক্লিক কৰি যদি কোনোবাই ফ্ৰীতে জোতা পাইছে তেতিয়াহ'লে মোক তলত কমেণ্টত জনাব। চ' ভিডিঅ'টো দেখিনে আছিল ছানডে স্পেচিয়েল ভিডিঅ' 3 নম্বৰ ভিডিঅ'। আগৰ দুটা যদি আপোনালোকে চোৱা নাই তলত ডিছক্ৰিপশ্যনত লিংক পাই যাব, সেইটো চাই ল'ব। যদি নতুনকৈ আছে চেনেলত তলত ৰঙা ৰঙৰ ছাবস্ক্ৰাইব বটনটো আছে সেইটো ক্লিক কৰি কিনে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, তাৰ কাষতে বেল আইকনটো বাজিব সেইটো ক্লিক কৰিব। চ' আজিলৈ ইমানে, নেক্সট ভিডিঅ'ত লগ পাম। ধন্যবাদ, জয় অসম।